আজি ভেলা অঞ্চলিক গৰিয়া মৰিয়া দেখি জাতীয় পৰিষদৰ তৰফৰ পৰা আজি আমাৰ ভেলা অঞ্চলৰ বহুতখিনি মানে দুখীয়া মানুহ যিসকল মানুহ হয়তো হাজিৰা কৰি ভাত পায় কিন্তু এই সময়ত তেওঁলোকৰ অৱস্থা অতিকৈ জুৰুলা। আমি যিখিনি পাৰোঁ মানে অতি কম সংখ্যক মানুহক আজি আমি অকণমান খাদ্য সামগ্ৰী আমি ভেলা অঞ্চলিক গৰিয়া মৰিয়া দেখি জাতীয় পৰিষদৰ পৰা যোগান ধৰিছোঁ আৰু আমি চৰকাৰক এটা দাবী জনাওঁ যে এই যিখিনি মানে মানুহ এই লকডাউনৰ সময়ত জুৰুলা হৈছে আৰ্থিকভাৱে তেওঁলোকক উচিত এটা ক্ষতিপূৰণ দিয়ে আৰু আমি ভেলা সমাজৰ সচেতন মহল বা ভেলা ৰাইজক ভেলাৰ দল সংগঠন আমি সকলোকে আহ্বান জনাওঁ। আজি আমি এটা সৰু পদক্ষেপে লৈছোঁ মাত্ৰ কিন্তু সকলোৱে আগবাঢ়ি আহি এইসকল পীড়িত লোকক যিসকলে আৰ্থিকভাৱে জুৰুলা হৈ নিজৰ মানে খোৱা খাদ্যখিনিৰ মানে অভাৱত ভুগিছে আজি আমি বহুতখিনি মানুহ তেনেকুৱা পাইছোঁ কিন্তু আমাৰ যিখিনি সক্ষম আমি সেইখিনিকে সহায় কৰিব পাৰিছোঁ আৰু বাকী আমি ভেলাবাসী সচেতন ৰাইজক আমি আহ্বান জনাওঁ, দল সংগঠনক আহ্বান জনাওঁ, তেওঁলোকে যদি আগবাঢ়ি আহে এইসকল লোকক সহায় কৰে তাৰ কাৰণে।